এবাৰ আপোনালোকে জানেই যে 68 যিটো হ'ল লোকপ্ৰিয় গোপীনাথ বৰদলৈ ফুটবল টুৰ্ণামেণ্ট আমি এটা চাৰিটা ভেনুতে পাতিছিলোঁ এবাৰ। আৰু যিটো আপুনি কথাটো সুধিছে যে মই ইয়াত ধৰক চিৰাঙত যিটো ভেনু আছিল, ময়ো আজি তিনিবাৰমান আহিলোঁ, খেল চালোঁ। ইয়াৰ যিটো লোকেল ক্লাব ইউনাইটেড চিৰাং দুৱাৰ এফ চি খুবেই ভাল খেলিছে কিন্তু, আৰু তেওঁলোকে ছেমিফাইনেল পাইছে। আৰু আশাও ৰাখিছোঁ যে এনেকুৱা সুন্দৰ টীম এটা দি ডেফিনেটলি তেওঁলোকে ফাইনেল পাব। যদি ধৰক আমি আচলতে সুবুংতি ফাউণ্ডেশ্যনৰ লগতে আমি কথা পাতিছিলোঁ আৰু তেওঁলোকে তেওঁ আছেই আমাৰ অলৰেডি সংগ্ৰাম ব্ৰহ্ম। আপোনালোকৰ ইয়াত বস্তু খুব ধুনীয়া ফিল্ড এখন, আৰু আমিও গোটেই আমাৰ যিবোৰ গুৱাহাটী ক্ৰীড়াখণ্ডৰ পৰা আহিছে চবেই আমি ইয়াত আলোচনা কৰি পেলাই ইয়াত খেলখন পাতিছিলোঁ। আপোনালোকৰ পৰিৱেশ বা ইয়াত যিটো ফুটফল পৰিছে মানুহবিলাকৰ খুব ভাল লাগিল, আৰু যদি তেওঁলোকে ইচ্ছা কৰে হয়তো আমি অহা বছৰ আকৌ এবাৰ এটা ভেনু হিচাপে আমি ইয়াত দিব পাৰিম। এতিয়া ক'বলৈ গ'লে আমাৰ চাৰিটা ভেনুত চাৰিটা গ্ৰুপৰ খেল হৈছিল। এতিয়া আমি দুটা গ্ৰুপৰহে আমি ৰিজাল্টটো পাইছোঁ, তিনিটা গ্ৰুপৰ ৰিজাল্টটো পাইছোঁ। এতিয়া ক'বলৈ গ'লে আমাৰ গ্ৰুপ এৰ পৰা ছেমিফাইনেলত প্ৰৱেশ কৰিছে ইণ্ডিয়া ক্লাব, আৰু গ্ৰুপ বিত এতিয়ালৈ আমাৰ আপোনালোকে গম পাইছে আজি তাহাঁতৰ লাষ্ট খেলখন আছিল চি এছ এফ ভাৰ্চেছ নাগালেণ্ড। এতিয়া দুয়োটা টীমৰে আপোনাৰ ড্ৰ হ'ল। ইভেন যদি আমি চাওঁ গ'ল এভাৰেজ তাতো আপোনাৰ ছেম হ'ল, আৰু ইয়াৰ ভিতৰত ৰিজাল্টটো আমি গম পাম অহাকালি ৰাতিপুৱা 10টা বজাত। দুয়োটা টীমৰ মেনেজাৰক মাতি পেলাই আমি এটা লটাৰী কৰিম। লটাৰী কৰাৰ পিছত যিটো টীমে লটাৰীত পায় সেইটো টীমে ছেমিফাইনেল যাব। আৰু থাৰ্ড গ্ৰুপটোৰ পৰা আমাৰ আহিছে দিল্লী এফ চি, আৰু ফ'ৰ্থ গ্ৰুপ যিটো ইয়াতে হৈছিল সেইটোৰ পৰাটো আপোনালোকে গমেই পায় যে ইউনাইটেড চিৰাং দৌৰ এফ চি আহিছে ছেমিফাইনেললৈ। বৰ্তমান আমিতো প্লেনিং কৰিছিলোঁ গুৱাহাটী জাজেছ ফিল্ড পথাৰত, কিন্তু এতিয়া আমি শ্বিফ্ট কৰিছোঁ সেইটো আমাৰ নেহেৰু ষ্টেডিয়ামত। আৰু নেহেৰু ষ্টেডিয়ামত আপোনালোকে জানে যে দুখন গ্ৰাউণ্ড আছে, 1নম্বৰ গ্ৰাউণ্ড আৰু 2নম্বৰ গ্ৰাউণ্ড। আৰু এই দুখন গ্ৰাউণ্ডতে আপোনাৰ ছেম ডে 1 তাৰিখে 2:30 PM আমি ছেমিফাইনেল দুখন একেলগে পাতিম, আৰু 3 তাৰিখে ফাইনেলখন আমি 2:30 আমি গ্ৰাউণ্ড নম্বৰ 1 যিখন আছে ফাৰ্ষ্ট গ্ৰাউণ্ড নম্বৰ 1 তাত আমি ফাইনেলখন পাতিম।